ৰাজীৱ ভৱনৰ পৰা আদি কৰি হোটেল লিলিত পৃথকে পৃথকে অসম প্ৰদেশ কংগ্ৰেছৰ বৈঠক অনুষ্ঠিত হৈছে লিলি লিলি হোটেলত অসম প্ৰদেশ অসম প্ৰদেশ কংগ্ৰেছৰ নিৰ্বাচন কমিটিৰ বৈঠক অনুষ্ঠিত হৈছে তাৰ সমান্তৰভাৱে ৰাজীৱভৱনত যি স্ক্ৰীণিং কমিটি আছে সেই স্ক্ৰীণিং কমিটিৰ বৈঠক ইতিমধ্যে আৰম্ভ হৈছে আৰু সঠেক সময়ৰ পূৰ্বে স্ক্ৰীণিং কমিটিত যি তিনিগৰাকী বিষয়ববী আছিল সেই বিষয়ববীয়া তিনিগৰাকীয়ে ইতিমধ্যে ৰাজীৱভৱনত প্ৰৱেশ কৰিছে আৰু প্ৰৱেশ কৰাৰ লগে লগে তেওঁলোকৰ যিখিনি বৈঠকে বা আগন্তক লোকসভা নিৰ্বাচনক লৈ তেওঁলোকৰ যি বৈঠক সেই বৈঠক ইতিমধ্যে আৰম্ভ হৈছে আৰু মুঠ তিনিগৰাকীকৈ বিষয়া এ আই চি চি স্ক্ৰীণ ং কমিটিৰ যিগৰাকী চেয়াৰমেন ৰাধা কে পি সিং আৰু তাৰ সমতালভে নিৰ্বাচনী স্ক্ৰীণিং কমিটি অসম প্ৰদেশ কংগ্ৰেছৰ অৰ্থাৎ অসমৰ যিগৰাকী চেয়াৰমেন সেইগৰাকী ইভান ডিচোজা আনগৰাকী হৈছে স্কিনিং কমিটিৰ এগৰাকী সদস্য তেওঁ হৈছে জয়বৰ্ধন সিং অৰ্থাৎ এই তিনিগৰাকী বিষয়াবীয়া ইতিমধ্যে ৰাজীভৱনত উপস্থিত হৈছে আৰু উপস্থিত তেওঁলোকৰ যিসকল তৃণমূল পৰ্যায়ৰ কংগ্ৰেছৰ যিসকল নেতাকৰ্মী আছে সেই নেতাকৰ্মীসকলৰ সৈতে তেওঁলোকে মত বিনিময় কৰিব অৰ্থাৎ যিসকল মণ্ডল জিলা বা ব্ল ব্লক ব্লক কংগ্ৰেছৰ যিসকল বিষয়াববীয়া আছে তেওঁলোকৰ সৈতে আগন্তুক লোকসভা নিৰ্বাচনৰ খণ্ডৰ পৰা যিসকল টিকট প্ৰত্যাশী আছে সেই টিকট প্ৰত্যাশীসকলকো তেওঁলোকে নিমন্ত্ৰণ জনাইছে আৰু বৰ্তমান টিকট প্ৰত্যাশী সমতলভাৱে তৃণমূল তৃণমূল পৰ্যায়ৰ যিসকল কংগ্ৰেছৰ বিষয়ববীয়া আছে সেই বিষয়বীয়াসকল ৰাজীৱ ভৱনত আহি উপস্থিত হৈছে আৰু উপস্থিত হোৱাৰ লগে লগেই সেই স্ক্ৰীণিং কমিটিৰ বিষয়বীয়াসকলে তেওঁলোকক ভিতৰৰ ভাগত এজন এজন এজনকৈ তেওঁলোকক মাতিছে আৰু মাত্ৰ তাৰপিছত তেওঁলোকৰ সৈতে তেওঁলোকৰ সৈতে কি কি আলোচনা হ'ব পাৰে বা তেওঁলোকৰ সৈতে আগন্তুক লোকসভা নিৰ্বাচনৰ সন্দৰ্ভত তেওঁলোকে কেনেধৰণৰ এগৰাকী প্ৰাৰ্থী বিচাৰে বা তেওঁলোকৰ ইতিমধ্যে যিহেতু ৰাজীৱ ভৱনত যিহেতু আবেদনকাৰী হ'ল যিসকলে টিকট টিকটৰ বাবে আবেদন কৰিছিল সেই আবেদনকাৰীসকলৰ অৰ্থাৎ দহ এটা সমষ্টিতে আঠৰ পৰা দহগৰাকী দহগৰাকীতকৈ অধিক টিকট প্ৰত্যাশী বা আবেদনকাৰী আছিল সেইখন সন্দৰ্ভত সকলোকে যিহেতু টিকট দিয়াটো সম্ভৱ নহয় তেনেক্ষেত্ৰত অৰ্থাৎ যিসকল তৃণমূল পৰ্যায়ৰ যিসকল কৰ্মী আছে জিলা পৰ্যায়ৰ যিসকল কৰ্মী আছে বা বুথ পৰ্যায়ৰ যিসকল কৰ্মী আছে মণ্ডল পৰ্যায়ত যিসকল কৰ্মী আছে সেই কৰ্মীসকলে কেনেধৰণৰ এগৰাকী তেওঁলোকে এগৰাকী প্ৰাৰ্থীক বিচাৰিব সেই সন্দৰ্ভতে আলোচনা কৰা হৈছে সেই সন্দৰ্ভতে তেওঁলোকক কেইবাটাও ভাগত বিভক্ত কৰি দিয়া হৈছে আৰু সেই ভাগ অনুসৰি তেওঁলোকক ভিতৰৰ ভাগলৈকে নিমন্ত্ৰণ জনোৱা হৈছে বা ভিতৰৰ ভাগলৈকে তেওঁলোকক মাতি থকা হৈছে আৰু এজন এজনকৈ তেওঁলোকৰ যি স্ক্ৰীণ কমিটিৰ বিষয়বীয়াসকলে তেওঁলোক সোধ পোছ কৈছে যে তেওঁলোকে কেনেধৰণৰ এগৰাকী প্ৰাৰ্থী বিচাৰে তেওঁলোকৰ সমষ্টিত কেনেধৰণৰ এগৰাকী প্ৰাৰ্থী বিচাৰে সেই সন্দৰ্ভত তেওঁলোকে আলোচনা কৰিছে তাৰ সমান্তলভাৱে যিহেতু মই ইতিমধ্যে উল্লেখ ইতিমধ্যে উল্লেখ কৰিছোঁ হোটেল লিলিটো বৈঠক অনুষ্ঠিত হৈছে আৰু লিলিটোক সেই একেই অনুসৰি তেওঁলোকে অসম প্ৰদেশ কংগ্ৰেছৰ যি নিৰ্বাচনী কমিটি আছে সেই নিৰ্বাচনী কমিটিয়ে মোৰ তিনিগৰাকী সদস্যকে যিহেতু নাম অন্তৰ্ভুক্ত কৰিব বা দিল্লীলৈ সেই তিনিগৰাকী সদস্যৰে নাম যিহেতু পঠিয়াব লাগিব যিখন তালিকা সেই তালিকাখনত তিনিগৰাকী সদস্যৰ তালিকা তালি নাম পঠিয়াব লাগিব তেনেক্ষেত্ৰত তেওঁলোকৰ চূড়ান্ত যিখন তালিকা সেই চূড়ান্ত তালিকাখনৰ বাবে তেওঁলোকে প্ৰস্তুতি অব্যাহত ৰাখিছে তেওঁলোকেও আচলতে পৃথকে পৃথকে তেওঁলোকে বৈঠক অনুষ্ঠিত কৰিছে আৰু সেই বৈঠকতে সিদ্ধান্ত কৰা হ'ব এটা সমষ্টিত তিনিগৰাকী কোন তিনিগৰাকী চৈধ্যটা সমষ্টিত কোন তিনিগৰাকী প্ৰাৰ্থীৰ নাম থাকিব বা কোন তিনিগৰাকী প্ৰাৰ্থীয়ে দিল্লীলৈ যাব সেই সন্দৰ্ভত আলোচনা কৰিব তাৰ সমান্তৰালভাৱে ৰাজীৱ ভৱনতো যি স্ক্ৰীণিং কমিটি স্ক্ৰীণিং কমিটি আচলতে কেনেধৰণৰ সেই আবেদনকাৰীসকলেই হওক বা বা অন্যান্য যি কোনো লোকে আবেদন নকৰা অন্য লোককো হয়তো তেওঁলোকে প্ৰাৰ্থী হিচাপে বিচাৰে নেকি সেই সন্দৰ্ভতে তৃণমূল পৰ্যায়ৰ কংগ্ৰেছ কংগ্ৰেছ কৰ্মী সকলৰ সৈতে আলোচনা কৰিছে আৰু সেই আলোচনাৰ সেই আলোচনা পৰৱৰ্তী পৰ্যায়ত দিল্লীত সেই আলোচনা কৰা হ'ব আৰু তাৰপিছতে প্ৰাৰ্থী যি লোকসভা নিৰ্বাচনৰ প্ৰাৰ্থী চূড়ান্ত প্ৰাৰ্থীৰ তালিকা প্ৰস্তুত কৰিব তাৰপিছতে আচলতে সকলোখিনি কেনেধৰণে তেওঁলোকে আগন্তুক লোকসভা নিৰ্বাচনত কেনেদৰে প্ৰাৰ্থিত্ব আগবঢ়াব বা কেনেধৰণে নিৰ্বাচন খেলিব ক'ত কেনেধৰণৰ তেওঁলোকৰ প্ৰাৰ্থী থাকিব সকলোখিনি আচলতে পৰৱৰ্তী পৰ্যায়ত চূড়ান্ত হ'ব পাৰ্থ আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা